অসম সরকারৰ এক ঐতিহাসিক খবর আপোনাৰ মাজলৈ লৈ আহিবলৈ চেষ্টা কৰিছো তেওঁলোকৰ এক সিদ্ধান্ত আপোনাৰ মাজলৈ লৈ আহিবলৈ চেষ্টা কৰিছো সবিস্তাৰে হয়তো আপোনাৰ হাতত সেই খবৰ কিছু পৰিমাণে আছে আজি মুখ্যমন্ত্রী গৰাকী লোৱা সিদ্ধান্তসমূহৰ ভিতৰত বা তেওঁলোকৰ চৰকাৰখনে লোৱা সিদ্ধান্তসমূহৰ ভিতৰত অন্যতম আছিল আউটপোষ্টসমূহ পুলিচ ষ্টেচনলৈ ৰূপান্তৰ হোৱা অৰ্থাৎ আউটপোষ্ট যিসমূহক মুখ্যমন্ত্রী গৰাকী ইতিমধ্যে কৈছে যে আউটপোষ্ট কেনে ধৰণে কাম কৰে পুলিচ ষ্টেচনে কেনে ধৰণে কাম কৰে আৰু পেট্ৰলিং পোষ্ট বা পেট্ৰল পোষ্টে কি ধৰণে কাম কৰে আমি জনাবলৈ চেষ্টা কৰিছো যে অপিসমূহ যদি পি এছ হয় পুলিচ ষ্টেচন হয় তেতিয়াহ'লে কি লাভালাভ হ'ব মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে কৈছে আমি আপোনাক শুনাবলৈ চেষ্টা কৰিম মুখ্যমন্ত্ৰীৰ সেই ভাষ্য অসম আৰক্ষীৰ প্ৰত্যেকখন আউটপোষ্টক আমি থানালৈ ৰূপান্তৰ কৰোঁ 250খনৰ আশে পাশে আজিৰ দিনত আমাৰ আউটপোষ্ট আছে অল আউটপোষ্ট এণ্ড পেট্ৰল পোষ্ট উইল বি আপগ্ৰেডেড টু থানা এতিয়া অসম পুলিচৰ FIR চাৰ্জশ্বীট CCTNS বুলি এটা ডিজিটেলাইজ ব্যৱস্থাৰ জৰিয়তে হয় য'ত আদালতো ইণ্টিগ্ৰেট হৈ থাকে এতিয়াৰ পৰা জেনেৰেল ডায়েৰী এণ্ট্ৰিও আমি ডিজিটেল কৰিম যাতে কোনো মেনিপুলেশ্যনৰ ভৱিষ্যতে স্থান নাথাকে গুৱাহাটী মহানগৰ আৰক্ষীত আজিৰ দিনত 4খন জিলা আছে আমি 5খন জিলালৈ ৰূপান্তৰ কৰিব খুজিছোঁ গুৱাহাটীত 19খন আৰক্ষী থানা আছে যাক আমি 34লৈকে বঢ়াব খুজিছোঁ দিশপুৰ পুলিচ থানাক আমি 4খন থানালৈকে কনভাৰ্ট কৰিব খুজিছোঁ দ্বিতীয়তে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে মহিলাসকলৰ ওপৰত যি ধৰণৰ গোচৰ হৈছিল আগতে মহিলাসকলে বহু গোচৰত ভুগিব লগা হৈছিল বহু দুখত ভুগিব লগা হৈছিল দুখত ভুগিব লগা হৈছিল সেই মহিলাসকলৰ গোচৰ সংক্ৰান্তীয় যিমানখিনি কথা আছে সেইখিনি আগতকৈ বহুত কমিছে 2021ৰ তুলনাত 2022 বছৰটো পঞ্জীয়নভুক্ত গোচৰৰ সংখ্যা আধালৈ হ্ৰাস পাইছে ঠিক তেনেধৰণে ক্ৰাইম এগেইনষ্ট ওমেন আৰু ক্ৰাইম এগেইনষ্ট চাইল্ড এই দুয়োটা ক্ষেত্ৰতে গোচৰৰ যিটো পঞ্জীয়ন সি দ্ৰুত গতিত হ্ৰাস পাইছে যোৱা বছৰ 2021ৰ NCRB যি ডাটা আছিল ক্ৰাইম ৰেকৰ্ড বোৰত অসমেই মহিলাৰ বিৰুদ্ধে অত্যাচাৰ বা ক্ৰাইম এগেইনষ্ট ওমেনত অসম দেশৰ ভিতৰত সৰ্বপ্ৰথম আছিল অৰ্থাৎ আটাইতকৈ বেছি ক্ৰাইম অসমত সংঘটিত হৈছিল 2022ৰ NCRB ৰিপৰ্ট এতিয়ালৈকে প্ৰকাশ হোৱা নাই কিন্তু আমি নিশ্চিত তুলনামূলকভাৱে অপৰাধত 2022ৰ যি NCRB ডাটা তাত অসমে চমকপ্ৰদ সাফল্য দেখুৱাব পাৰিব তৃতীয়তে মুখ্যমন্ত্ৰীগৰাকীয়ে জনাইছে যে সোণ যিসমূহ আমি প্ৰায়ে শুনা পাওঁ লখিমপুৰত বাহৰ পাতি থাকে ৰাজ্যৰ ভিতৰত আটাইতকৈ বেছি লখিমপুৰৰ পৰা সোণ সৰবৰাহকাৰী বা সোণ তাৰ পৰা জব্দ কৰা হয় এই সোণসমূহ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা যেতিয়াই জব্দ হ'ব সেইসমূহ লগে লগে বিক্ৰী কৰি ৰাজকোষত তাক অন্তৰ্ভুক্ত কৰা হ'ব অকল সোণ বুলিয়ে নহয় বিভিন্ন সামগ্ৰী যেতিয়াই আৰক্ষীয়ে জব্দ কৰিব সেইসমূহ 3 মাহলৈকে ৰখা হ'ব তাৰপিছত বিক্ৰী কৰা হ'ব মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে আমি আপোনাক জনাবলৈ চেষ্টা কৰিছোঁ এই বিষয়টো সংক্ৰান্তত কি কৈছে তেখেতে থানাই যেতিয়া সোণ আদি চিজ কৰে বহুত বছৰ ধৰি অলাগতিয়াল হৈ পৰি থাকে কেতিয়াবা সোণবিলাকো ৰিপ্লেচ হৈ যায় সোণ আদি আমি ধৰাত পৰিলে আমি লগে লগে বিক্ৰী কৰি দিম মূল্যটো ৰাখি থৈ দিম আদালতত কোনোবা জিকিলে আমি মূল্যটো উভতাই দিম কিন্তু আমি ভেলুৱেবল বস্তু থানাত আমি ৰাখি থোৱাৰ যিটো প্ৰৱণতা পিছত সেইবিলাক চেঞ্জ হৈ যায় বেয়া হৈ যায় তাক সেইবিলাক আমি আঁতৰাব খুজিছোঁ চতুৰ্থতে এতিয়াৰ পৰা বহু ক্ষেত্ৰত আৰক্ষীৰ ওপৰত সন্দেহ হয় যে তেওঁলোকে প্ৰমাণসমূহ নষ্ট কৰিবলৈ চেষ্টা কৰিছে বিভিন্ন সময়ত প্ৰশ্ন উত্থাপিত হয় আৰক্ষীক লৈ এতিয়াৰ পৰা মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে ক্ৰাইম চিনসমূহক গ্ল'ভছ পিন্ধাটো অতিকৈ বাঞ্ছনীয় আৰু লগতে ফৰেনচিকৰ ওপৰতো তেখেতে মন্তব্য কৰিছে এতিয়া যেতিয়া ক্ৰাইম হ'ব ক্ৰাইম চিনত প্ৰথমতে আৰক্ষীয়ে ক্ৰাইম চিনটো কৰ্ডন কৰিব কিন্তু আৰক্ষীয়ে হাত নলগাব প্ৰথম ক্ৰাইম চিন অফিচাৰ এজন যাব প্ৰথম ক্ৰাইম চিনৰ ওপৰত তেওঁৰ ষ্টাডি কৰিব যাতে আমি DNA আৰু ফিংগাৰপ্ৰিণ্ট আমি ক্ৰাইম চিনৰ পৰা ল'ব পাৰোঁ তাৰপিছতহে আৰক্ষীৰ কাম আৰম্ভ হ'ব এতিয়া আপোনালোকে চাব যে অপৰাধ কৰাৰ পিছত অপৰাধীয়ে পিষ্টলটো দেখুৱাবলৈ যায় আৰু অপৰাধীয়ে নিজ হাতেদি পিষ্টলটো উলিয়াই দিয়ে
তেতিয়া আগৰ ফিঙ্গারপ্রিন্টৰ জায়গা নতুন ফিঙ্গারপ্রিন্ট আহিলে তেতিয়া কোর্টত তেওঁ কব মইতো এই ফিঙ্গারপ্রিন্টটো পুলিশে কওঁতেহে মই ধৰোতে এইটো ফিঙ্গারপ্রিন্ট আহিলে কিন্তু ক্রাইম সিন অফিসার এজন যদি থাকে অপরাধীজনে লব কব যে মই ইয়াত পুতি থৈছো তেতিয়া ক্রাইম সিন অফিসার এজনে গ্লাভস পিন্ধি ওয়েপনটো উঠাব গতিকে আমি অসম পুলিশত 400 জন ক্রাইম সিন অফিসার ডিপ্লয় করব খুজিছো শূন্য সহনশীল এখন সরকারে তেওঁলোকে কৈছে বাল্য বিবাহক লৈ কেতিয়াও তেওঁলোক আপোষ বিহীন হৈ থাকিব তেওঁলোক কেতিয়াও আপোষ নকৰে মুখ্যমন্ত্রীগী মন্তব্য করেছে বাল্য বিবাহক লৈ আকৌ অভিযান চলিব বাল্য বিবাহক লৈ ইতিমধ্যে রাজ্যত বহু কেগৰাকী গ্রেপ্তার হবলগা হৈছে বহু কেগৰাকী শাস্তি লাভ কৰিছে কিন্তু আকৌ অভিযান চলোৱাৰ কুচকাওয়াজ চলিছে সরকার সেও অবিস্তারে কৈছে মুখ্যমন্ত্রী যথেষ্ট বাল্য বিবাহ অসমত কমিছে যোৱাবাৰ একশনটোৰ পিছত এক প্রকার বিভিন্ন জিলাত প্রায় নাকি বরাবর হৈ গৈছে কিন্তু তথাপিতো আমার আমি কৈছো যে একেবারে নাটো হব নোৱাৰে এসপি সকলে আমাক না বুলিয়ে কৈছে আমার লক্ষ্যটো হল জিরো করা গতি এতিয়া তেওঁলোকে যাব তেওঁলোকৰ নিজৰ নিজৰ সোর্স লগাই তেওঁলোকে কৰিব আজিকালি যিবিলাকে ডেলিভারেটলি চাইল্ড ম্যারেজ করে তেওঁলোকে নতুন নতুন নিয়মও ওলাইছে টু এভয়েড ল গতি আমি সেইবোৰ নজর আছে আমার অহা সেপ্টেম্বর অক্টোবর মাহত চাইল্ড ম্যারেজর বিরুদ্ধে আমি দ্বিতীয়টো অভিযান চলাবর বাবেও আমি সিদ্ধান্ত লৈছো আৰু ইতিমধ্যে আমার আরক্ষী অধীক্ষকসকলক এই ক্ষেত্রত যাবতীয় নির্দেশ এই কনফারেন্সর সময় দিয়া হৈছে হস্ততে রোহিঙ্গাসকলক লৈ মুখ্যমন্ত্রীগৰাকীয়ে কৰা মন্তব্য শুনাবলৈ চেষ্টা কৰিলে রোহিঙ্গার মাজত দালাল সোমাইছে বুলি তাৎপর্যপূর্ণ মন্তব্য কৰিছে তেখেতে ওয়েন রোহিঙ্গিয়া কাম ইন টু আসাম উই ট্রাই টু পুষ দেম ব্যাক ইমিডিয়েটলি বিকজ ইফ ইউ ব্রিং দেম টু আসাম জেল দেন আলটিমেটলি এট সাম পয়েন্ট অফ টাইম থ্রো বেইল এন্ড আদার থিং দে বিকাম সিটিজেন অফ আসাম মেনি রোহিঙ্গিয়া ব্যাক টু দেয়ার ওন প্লেস রাইট এট দ্য বোর্ডার আমি বোর্ডারের পর সুমাব দিয়া নাই আহিছে দেখিছো তাতে আমি পোস্ট করছো এই রোহিঙ্গিয়া সকলক ব্রোকারে ফেসিলিটেট করে রেল আর গাড়িত উঠাই পেলায় মেইনলেট ইন্ডিয়াত পঠাই দিয়ে 5 টিম অফ আসাম পুলিশ ইজ ইন ত্রিপুরা বিকজ অফ দ্য লিঙ্কেজ উই হ্যাভ এস্টাবলিশ আর রোহিঙ্গিয়া মিনান্স ইজ একচুয়ালি গেটিং বিগার এন্ড বিগার আর যা দুমাহত আমি ইমান রোহিঙ্গিয়া ধরছো যে এনেকে যদি রোহিঙ্গিয়া আহে দেশের দ্য সিটুয়েশন ইন দ্য কান্ট্রি উইল বি ভেরি ভেরি বেড দ্য কাইন্ড অফ রোহিঙ্গিয়া উই আর ডিটেক্টিং ইন করিমগঞ্জ ইট ইজ অ্যালার্মিং অ্যান্ড আই হ্যাভ অলসো ইনফর্ম দিল্লি অ্যাবাউট দ্য ট্রেন্ড লাভ জাহাজ যেটুক লৈ এতিয়া সর্বত্র চর্চা যাক লৈ ভূপেন বৰাই ক্ষমা খোঁজো প্রাণ পোৱা নাই এতিয়ালৈকে বাঁচিব পৰা নাই ৰোষত পৰিয়ে আছে সেই বিষয়টোক লৈ মুখ্যমন্ত্ৰীগৰাকীয়ে কি মন্তব্য কৰিছে আমি সপ্তমত আপোনাক সেয়া শুনাবলৈ চেষ্টা কৰিছোঁ লাভ জিহাদ উই হেভ ডিছকাছ ফেড বেয়াৰ কেইটামান আমাৰ কনচেপশ্যন নাছিলে সেইটো হ'ল যে কাজিয়ে হিন্দু আৰু মুছলমানৰ বিয়া কৰোৱাব নোৱাৰে কাজিয়ে মুছলমান আৰু মুছলমানৰ বিয়া কৰাব পাৰিব তেনেকে পূজারিয়ে হিন্দু আর হিন্দুর বিয়া করাব পাৰিব যদি দুইটা কমিউনিটির মাজত বিয়া হয় ইন্টারফেথ ম্যারেজ বলে আমি যেটা কোম তার কারণে স্পেশিয়াল ম্যারেজ অ্যাক্ট ইজ দেয়ার আর 2-3টা কেসত আমি দেখিছো যে লড়াই ছোৱালীজনী কিবা করে লৈ গল লৈ গৈ ছোৱালীজনীর বেয়া ভিডিও পিকচার উঠাইলে যেতিয়া কোর্টলৈকে আনো ছোৱালীজনীয়ে কব বাধ্য হয় যে মই নিজে গৈছো গতি তার ব্ল্যাকমেইলিংয়ের এলিমেন্ট এটাও থাকে সেকেন্ড ফোর্সফুল কনভার্সন এটাও তো জড়িত হয়ে থাকে আমি চাব লাগবে যে ফোর্সফুল কনভার্সন হয়েছে নাকি ছোৱালীজনীক আন্ডার ডিউরেস করা হয়েছে নাকি গোলাঘাটের কেসটি যে আমি ড্রাগস ইউজিংয়ের কেস এটা পাইছিল হাউ টু ওয়াইডেন দ্য স্কোপ অফ ইনভেস্টিগেশন মই সকলকে এপিল করছো যে এই ব্যবস্থাটা বাদ দিব লাগে আর আলফাক লৈ করা মন্তব্য বা আলফাই করা মন্তব্য চুক্তি কিমান দূর আগবাড়িছে অসম সরকার আর আলফার মাজত সেই বিষয়ক লো তাৎপর্যপূর্ণ মন্তব্য করেছে মুখ্যমন্ত্রীগী যে আমেরিকার পাতো মোকো থ্রেড দি দিয়ে এটা মোক আমেরিকার পা থ্রেড দিলে ইয়াত কি করব ইয়াত আহিলেহে মই চিন্তা করিম বা মই আমেরিকাত গলেহে চিন্তা করিম এতিয়া কোনোবাই বিজেপিক থ্রেড দিছে বহি আছে বহুত হাজার কিলোমিটার দূরত এইটো লৈ কিয় টেনশন খাব লাগে আহিলে কথা বার্তা পাতি লম ভাল করে
ইস্যুটো হল যে আলফাৰ লগত আমি আলোচনাৰ দুৱাৰ মুকলি কৰি ৰাখিব লাগে আৰু আমি প্ৰেক্টিকেলি আজি অসমখন ইমান এটা ভাল পজিচনত আমি গৈ আছোঁ গতিকে আমি বিচাৰোঁ যে আলফাও আলোচনাত আহক আৰু অসমখন পাৰ্মানেণ্টলি ভাল হৈ যাওক এইটোকে বিচাৰোঁ এটা বস্তু মই সদায় বিশ্বাস কৰোঁ যে পৰেশ বৰুৱা যেতিয়া অসমখন এৰি গৈছিল সেই পৰিৱেশত আমাৰো মন অশান্ত আছিল কিন্তু তেওঁ যদি আজি ঘূৰি আহি চাৰিদিনমান অসমত ফিজিকেলি থাকে সেই খংটো তেওঁৰো নোহোৱা হৈ যাব আৰু এয়া আছিল আঠটাকৈ পইণ্টাৰ্ছ আপোনাক জনাবলৈ চেষ্টা কৰিছোঁ যিকেইটা বিশেষত আজি গুৰুত্ব বহন কৰিছে আজিৰ মুখ্যমন্ত্ৰীগৰাকীয়ে সংবাদমেল সম্বোধন কৰি বঙাইগাঁৱত এইকেইটা কথাৰ ওপৰত ঘোষণা কৰিছে